নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম টু আছাম এফেয়াৰ্চ আজি আমি আলোচনা কৰিম ফাইনেন্সিয়েল একচন টাস্ক ফ'ৰ্চ সম্পৰ্কে ফাইনেন্সিয়েল একচন টাস্ক ফ'ৰ্ছ এইটো আমাৰ নিউজত কিয় আহিলে পাকিস্তানক আমাৰ আগৰ পৰাই আছিলে ফাইনেন্সিয়েল একচন টাস্ক ফ'ৰ্চৰ আমাৰ এফ এ টি এফৰ গ্ৰে লিষ্টত আৰু এইবছৰো আকৌ গ্ৰে লিষ্টত ৰখা হ'ল কিয়নো আমাৰ পাকিস্তানে কোৱা হয় ইণ্ডিয়াৰ ম'ষ্ট ৱানটেড টেৰৰিষ্ট হাফিজ আৰু হাফিজ ছহিদ আৰু মাছুদ আজহাৰক পাকিস্তানত বাস কৰি আছে আৰু তাৰ কোনো সহায় সহযোগিতা নকৰে তাক ধৰাৰ কাৰণে গতিকে সেইকাৰণে আমাৰ কি হ'ল গ্ৰে লিষ্টত ৰখা হয় এই গ্ৰে লিষ্টনো কি বা ব্লেক লিষ্টো আছে এফ এ টি এফৰ আমাৰ ব্লেক লিষ্ট আৰু গ্ৰে গ্ৰে লিষ্ট দুখন লিষ্ট আছে আমি সেই বিষয়ে আলোচনা কৰিম তাৰ আগতে আমাৰ নিউজটো আমাৰ ভালদৰে আমি ইয়াতে জানি লওঁ আমাৰ কি হ'ল দুহেজাৰ ঊনৈছ চনৰ পৰা আমাৰ কি হ'ল নৰ্থ কোৰিয়া আৰু ইৰাণ এইবিলাক তেৰৰ এক্টিভিটিত জড়িত কাৰণে আমাৰ কি কৰিছে ব্লেক লিষ্টত ৰখা হৈছে এই দুখন হান্ত্ৰি ব্লেক লিষ্টত আছে আৰু এইবছৰ নতুনকৈ আমাৰ গ্ৰে লিষ্টত সোমোৱাই আমাৰ জৰ্দান মালি তুৰ্কী এই তিনিখন আমাৰ দেশক নতুনকৈ আমাৰ গ্ৰে লিষ্টত সোমায় আৰু আগৰ পৰা এইবিলাক আছে বাহামাছ কম্বোডিয়া ইথোপিয়া ঘানা পাকিস্তান পানামা শ্ৰীলংকা চিৰিয়া ট্ৰিনিডা এণ্ড টাবুং এখনেই দেশ এখন তাৰপিছত টুনিছিয়া এণ্ড য়েমেন এইকেইখন দেশক আমাৰ আগৰ পৰাই আমাৰ ক'ত আছে গ্ৰে লিষ্টত আছে তাৰপিছত আৰু এইবছৰ আমাৰ গ্ৰে লিষ্টৰ পৰা আমাৰ বাহিৰ কৰি দিছে এই দুখন মৰিচাছ আৰু বটছোৱা এই দুখন একাউণ্টটোৱে আমাৰ গ্ৰে লিষ্টৰ পৰা বাহিৰ কৰি দিলে অৰ্থাৎ আমাৰ কি হ'ল গ্ৰে লিষ্ট মানে এটা ভাল ৰেংক নহয় কিন্তু গ্ৰে লিষ্ট মানে এটা বেয়া লি বেয়া বেয়া ৰেংক গ্ৰে লিষ্টতকৈ আৰু ব্লেক লিষ্টটো আকৌ তাতকৈ বেয়া কিন্তু কি হয় সেই লিষ্ট দুখন আমি আলোচনা কৰিম তাৰ আগতে চাওঁ হৈছো এইখিনি কি আছে আমাৰ কি হ'ল ফাইনেন্সিয়েল একচন টাস্ক ফ'ৰ্চ ফ'ৰ্চনো কি এফ এ টি এফৰ কি হয় আমি সেই কথাটো জানিব লাগিব এইটো হ'ল কথা হ'ল এইটো হ'ল ইণ্টাৰ গভৰ্ণমেণ্টৰ বডী অৰ্থাৎ বহুকেইখন দেশ লগ লাগি আমাৰ বনোৱা এটা বডি আৰু এইটো প্ৰথম বনাইছিল নাইনটিন এইট্টি নাইনত জি ছেভেন কাউণ্ট্ৰি বনাইছিলে জি ছেভেন আপোনালোকে জানে জি ছেভেন এই মাজতে আকৌ জি এইট হৈছিলে ৰাছিয়াক অন্তৰ্ভুক্ত কৰিছিলে আকৌ ৰাছিয়াক এই বাহিৰ কৰি দিয়া হ'ল এতিয়া আকৌ জি চেভেন হ'ল জি ছেভেন গৈ জি এইট হ'ল তাকো আকৌ এতিয়া জি ছেভেন হৈ আছে তাৰপিছত আমাৰ কি হ'ল পলিচি মেকিং বডি হয় এফ এ টি এফটো আৰু এইটো আমাৰ এই ইকনমিকৰ লগত ৰিলেটেড আমাৰ যাতে আমাৰ ফাইনেন্সিয়েল একচন টাস্ক ফ'ৰ্ছে আমাৰ মানি লণ্ড্ৰিং বা এনে তেৰ ফাণ্ডিং এইবিলাকৰ পৰা যাতে আমাৰ হাত ধৰিব পাৰে তাৰ কাৰণে আমাৰ বেছি জোৰ দিয়ে তাৰপিছত আমাৰ কি আছিল ছেক্ৰেটাৰিয়েটে আমাৰ কি আছে অ' ই চি ডিৰ য'ত আমাৰ হেডকোৱাৰ্টাৰ আছে তাতে হয় এইটো আছে ক'ত পেৰিছত তাৰপিছত মেম্বাৰ ওৱানট্ৰিৰ কথা ক'লে আমাৰ বৰ্তমান হৈছে থাৰ্টি চেভেন মেম্বাৰ আছে জুৰিষ্টেকশ্যনৰ আগত আৰু দুটা ৰিজনেল আমাৰ অৰ্গেনাইজেশ্যনো আছে এফ এ টি এফৰ এতিয়া কথা হ'ল ৰোল এণ্ড ফাংচন ৰোল এণ্ড ফাংচন আমাৰ সেইটোৱে মানি লণ্ড্ৰিং আৰু টেৰৰ ফাণ্ডিঙৰ ওপৰত আমাৰ কি হয় বাধা দিব আৰু কি হয় যিমান পাৰে আমাৰ কমাব চেষ্টা কৰিব সেইটো আমাৰ হ'ল ৰোল এণ্ড ফাংচন নেক্সট আমাৰ গ্ৰে লিষ্ট আৰু ব্লেক লিষ্টটো কি হয় এতিয়া চব ব্লেক লিষ্ট হ'লে আমাৰ কি হ'ব হাই ৰিক্স জুৰিষ্টন চাবজেক্ট টু এ কল ফৰ একচন যিকোনো আমাৰ একশ্যনৰ কাৰণে কল কৰিব পাৰিব আৰু এইটো হাই ৰিস্কৰ এৰিয়া হয় আৰু তাৰমানে কি হয় নন কপাৰেটিভ কাউণ্ট্ৰিজ এণ্ড কাউণ্ট্ৰিজ অ'ৰ টেৰিটৰিজ বুলি ধৰা হয় আৰু ইয়াক আমাৰ কিহৰ কাৰণে হয় ছাপৰ্ট ইন টেৰৰ ফাণ্ডিং এণ্ড মানি লণ্ড্ৰিং এক্টিভিটিত ছাপোৰ্ট কৰে আমাৰ গভমেণ্টে গভমেণ্টে যদি আমাৰ ডাইৰেক্ট ছাপৰ্ট কৰে মানি লণ্ড্ৰিং আৰু টেৰৰ এক্টিভিটিৰ ওপৰত তেতিয়াহ'লে আমাৰ কি হ'ব এইটো ব্লেক লিষ্টত আমাৰ অন্তৰ্ভুক্ত কৰিব তাৰপিছত গ্ৰে লিষ্ট গ্ৰে লিষ্ট হ'লে আমাৰ জুৰিষ্টিকশ্যন আণ্ডাৰ ইনক্ৰিজড মনিটৰিং এই কাণ্ট্ৰিখন কিয় কিহৰ কাৰণে সোমোৱা হয় ছেফ হেভেন ফৰ ছাপৰ্টিং টেৰৰ ফাণ্ডিং এণ্ড মানি লণ্ড্ৰিং ইয়াতে তাৰমানে কি কৰে কাৰোবাক তাৰমানে ছেফ গাৰ্ড দিয়ে টেৰৰ ফাণ্ডিং আৰু মানি লণ্ড্ৰিঙৰ কাৰণে যদি এই কাৰোবাক সহায় কৰে তেতিয়াহ'লে আমাৰ হেৰি হয় ইয়াতে আমাৰ ব্লেক লিষ্টত গভৰ্ণমেণ্টে ডাইৰেক্ট কৰে কিন্তু ইয়াতে কি কৈছে টেৰৰ ফাণ্ডিং আৰু আমাৰ কি হয় মানি লণ্ড্ৰিঙত যদি কোনোবা কৰা কাম সেনেকুৱা কৰা মানুহক যদি চেফগাৰ্ড দিয়ে তেতিয়াহ'লে আমাৰ এইটো গ্ৰে লিষ্ট হয় এনে ধৰক আমাৰ মাছুদ আজাৰক আমাৰ পাকিস্তানে যেনেকৈ আমাৰ শৰণাগতি দিছে বা আমাৰ থকাৰ কাৰণে সুবিধা কৰি দি দিছে সেনেকুৱাকৈ আমাৰ যদি সহায় কৰে তেতিয়াহ'লে আমাৰ এইটো গ্ৰে লিষ্টত আমাৰ ধৰা যায় গতিকে আজি আছিল ভিডিঅ'টো এইখিনিয়ে শেষলৈ চৰকাৰে বহুত বহুত ধন্যবাদ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নে তেনেহ'লে ছাবসক্ৰাইব কৰিব থেংক ইউ